বোয়ারিক দিয়ে গুয়াহাটিত রাখিছে এতিয়া সুকুদিয়া মানুহ বেলেগ আছে কোন মানে পল্লব বোলা এজন নাই জানো সেইজন প্রকৃততে কোন সেইটো আগতে জানি বুঝি লও পল্লব মই মাত্র ইয়াকে বিচাৰো যে আমি পোৱা কষ্টখিনি যাতে ভগবানে আন কাকো নিদিয়ে উপমন্যুক বুঝি পোৱাটো বৰ কঠিন গতিকে বি কেয়াৰফুল বেবি যি নিজৰ স্বাৰ্থৰ কাৰণে মোমায়েকৰ লগত পলিটিক্স কৰিব পাৰে তেওঁ তোমাৰ আৰু মোৰ লগত কি কৰিব নোৱাৰে পলাশ মোৰ তোমাৰ লগত এটা কথা আছিল প্লিজ প্লিজ গুণগুণ এতিয়া মই একো কথা নুশুনোহে বহুত টেনচন হে জীৱনত অফিচত চাৰিওফালে টেনচন এতিয়া ৰঞ্জুন গুৱাহাটীত থকা কথাটো কোনোবাই নুখুচৰিলেই ভাল নহ'লে যিকণ ৰৈছেগৈ সেইকণো নোহোৱা হ'ব কাৰো সন্মান নাযায় মা কাইলৈ মই গুৱাহাটীলৈ যাম তোমালোকে কোৱা কথাবোৰৰ সত্যতা একেবাৰে নোহোৱা নহয় কিমান সত্য সেয়াই জানিবলৈ যাম হেল্ল' ৰুণ কোৱা কিবা আছিল আজি গান্ধী মণ্ডপলৈ আহিবা 11টা বজাত তালৈ কিয় কিবা ক'ব খুজিছিলা নহয় যি ক'বলগীয়া আছে তাতেই ক'বা কিন্তু এতিয়া অফিচ অফিচ পাছত আগতে তালৈ আহা হেল্ল' ৰুণ হেল্ল' হেল্ল' ৰুণজুন আজি আমি ইয়ালৈ অহাৰ উদ্দেশ্য বেলেগ কথাবোৰ মই তোমাৰ লগত স্পষ্টকৈ পাতিব খুজিছোঁ আশা কৰোঁ তোমাৰ পৰা মই স্পষ্ট উত্তৰ পাম সকলো কথাই ক'ম তাৰ আগতে আন কথালৈ নোযোৱাই ভাল মোৰ হাতত সময় বৰ কম গতিকে পোনে পোনে মোৰ প্ৰশ্নৰ উত্তৰ দিয়া প্ৰথম মোৰ লগত তুমি এনেকুৱা কিয় কৰিলা পলাশ মোৰ বিশ্বাসখিনিক মোৰ সততাখিনিক তুমি সুবিধা হিচাপে কিয় ল'লা দ্বিতীয় প্ৰশ্ন মোৰ মা দেউতাই তোমাক নিজৰ সন্তান বুলি মৰম কৰিছিল মোৰ মা দেউতাৰ মৰমখিনিক নেওচা দি এনেকুৱা অভব্য আচৰণ কৰিবলৈ তোমাৰ এবাৰো কুণ্ঠাবোধ হোৱা নাছিলনে তৃতীয় প্ৰশ্ন গুণগুণ মোৰ ভণ্টি মোৰ লগত এটা সম্পৰ্কত থাকিও তাইক সেই দৃষ্টিৰে চাবলৈ পাৰিলা কেনেকৈ তুমি তোমাৰ মানসিকতাই তোমাক সেই কাম কৰিবলৈ দিছিলনে শেষৰ প্ৰশ্ন ধৰি ল'লো তোমাৰ আৰু গুণগুণৰ মাজত এটা সু সম্পৰ্ক আগৰ পৰাই চলি আছিল যদি তোমালোকে একেলগে থাকিম বুলি ভাবিছিলা তেতিয়াহ'লে বিয়াৰ দিনা গোটেই ঘৰখনক বিপদত পেলাই এনেকুৱা কাম এটা কিয় কৰিলা এবাৰ ঘৰখনৰ কথা সমাজখনৰ কথা মোৰ জীৱনটোৰ কথা মৃত্তিকৰ জীৱনটোৰ কথা মোৰ মা দেউতাৰ কথা এবাৰ তুমি কিয় নাভাবিলা তোমালোকে যদি তোমালোকৰ সিদ্ধান্ত আমাক আগতেই জনালাহেঁতেন তেতিয়াহ'লে ঘৰখন অন্ততঃ এটা ডাঙৰ বিপদৰ পৰা ৰক্ষা পৰিলহেঁতেন কিন্তু বিয়াৰ দিনাখনে এনেকুৱা এটা কাম কিয় কৰিলা আচলতে যিদিনা তোমাৰ ঘৰখনৰ কথা মা দেউতাৰ কথা আমাৰ ঘৰখনে জানিছিল সেইদিনাখন মোৰ মা দেউতাৰ তোমাৰ প্ৰতি দয়া উপজিছিল নিজৰ সন্তান হিচাপে তোমাক আমাৰ ঘৰখনত স্থান দিছিল বেয়া লাগিছিল তোমালৈ তুমি দুৰ্ভগীয়া বুলি কিন্তু তুমি তোমাৰ যি মানসিকতা সেই মানসিকতাক ভাগ্যই এনেও লগে
মই পাই অহা দুখবোৰ, মোৰ মা দেউতাই পাই অহা সেই কষ্টবোৰ তোমাৰ জীৱনত ইমান অভিশাপ হৈ ৰ'ব যে তুমি তোমাৰ জীৱনটোত কেতিয়াও সুখী হৈ থাকিব নোৱাৰিবা। নিজৰ জীৱনটোৰ প্ৰতি তোমাৰ ধিক্কাৰ উপজিব লাগিব, জীয়াই জীয়াই মৰিব লাগিব তুমি। ছাৰ আপুনি? ৰঞ্জন ক'ত আছে? বাইদেউ আজি অফিচলৈ অহা নাই। তেওঁ অফিচলৈ অহা নাই? পল্লৱ ক'ত আছে? পল্লৱ ছাৰো আজি অফিচলৈ অহা নাই। এটা কাম কৰিব। কওক ছাৰ। মই অফিচলৈ অহা বুলি কাকো ক'ব নালাগে, ৰঞ্জনকো নক'ব, মই আকৌ আহি আছো। হ'ব ছাৰ। হঠাৎ ছাৰ আহি অফিচ ওলাল যে, ৰঞ্জন বাইদেউক বিচাৰিলে আৰু পল্লৱ ছাৰকো বিচাৰিলে, দুজনে অফিচ অহা নাই, তেতিয়াহ'লে কেছটো কি? আপুনি চিন্তা কৰিব নালাগে খুৰা, এইবাৰ চাগে এই অঞ্চলটোলৈ কিবা এটা পৰিৱৰ্তন আহিব। কি পৰিৱৰ্তন? ৱা, সেইটো আমাৰ লোকেল নিউজ চেনেলহে, গোটেইজনী একেবাৰে আমাৰ অঞ্চলৰ একেবাৰে মহিলা নাৰদেই। তোৰ কথা দ'ত লগাব, তোৰ কথা অ'ত লগাব, এতিয়া নিজৰ জীয়েকে কৰিলে কি? কেৱল মোৰেই নহয়, সকলোৰে জীৱন ধ্বংস হৈ পৰিল গুণগুণৰ ভুলৰ বাবে। মোক ব্লেকমেইল কৰি বিয়াৰ দিনাখন তেনে কাম কৰিবলৈ বাধ্য কৰালে গুণগুণে। বৰমা, ডাঙৰ কথা এটা হ'ল নহয়। কি ডাঙৰ কথা অ'? কণমাইৰ জীয়েকজনী পলাই গ'ল নহয়। কণমাইৰ জীয়েক? এইমাত্ৰ মোক সিদ্ধাৰ্থ দাই ক'লে। সেই সৰু ছোৱালীজনী ভালে হৈছে দিয়ক, লোকৰ ঘৰে ঘৰে গৈ লোকৰ কথা খুচৰি ফুৰে নহয়, এতিয়া নিজৰ ঘৰতে হৈছে পাইছে। কি কথা কৌ? মই বৰ্তাকৰ কথাটো কৈ আহোঁ ৰ'ব। এই তই আকৌ এতিয়া বৰ্তাৰ সেইবোৰ কথা ক'ব যাব নালাগে। কিয় ক'ব নালাগে? বৰ্তায়ো জানিব লাগে, এইখন ঘৰৰ কথা কমখন তলুকৰ কৰিলে নালাগে। ৰ'ব নালাগে বৰ্তা, শুনচোন অ বৰ্তা, ডাঙৰ কথা এটা হল নহয়। কি হল? কণমাইৰ জীয়েক বুলিয়ে কালি ৰাতি পলাই গল। হয় নেকি? হব আৰু, কি হব আৰু, ময়ো এতিয়া ঘৰে ঘৰে কৈ ফুৰিম নহয়। মাক চাইহে জীয়েক পাইছে এতিয়া, লোকৰ ঘৰে ঘৰে চাহৰ জুতি লৈ লৈ কথাৰ ভাগ লয় নহয়। কোন লৰা, কত ঘৰ, চে বেয়াই লাগিছে। মই নাজানো দেই, সিদ্ধাৰ্থ দাইহে কৈছে। হা কি? অ লৰাটো কত ঘৰ কি কথা এতিয়ালৈকে কোনেও গম পোৱা নাই। মই এতিয়া তাৰ পৰা আহিছো। এই ছোৱালীজনীতো সৰু ছোৱালী। অ ল'ৰাটোৱে আমাৰ এই অনন্ত দাহঁতৰ ল'ৰা ছোৱালী অনা নিয়া কৰা স্কুলৰ গাড়ীখন চলাইছিল বোলে, মানে সকলোৱে তাকে সন্দেহ কৰিছে আৰু, বাকী এড্ৰেছটো এতিয়ালৈকে গম পোৱা নাই। সেয়া ভগৱান আছে নহয়, তাই মানুহৰ আগত মোক কমখন লঘু কৰিলেনে, এতিয়া পাইছে সেয়া। মানুহজনী একেবাৰে কান্দি কান্দি দুৰ্বল হৈ পৰিছে, মুখৰ মাতেই নাই। জীয়েকক অকলে অকলে ঘৰত এৰি মানুহৰ ঘৰে ঘৰে কথা খুচৰি ফুৰিছিলে নহয়, এতিয়া সেয়াহে। আমাৰ ঘৰৰ কথাবোৰতো তাইয়ে সকলোৰে আগত গাই বাই ফুৰিছিল। মই মাক এজনী হৈ মনত যিখিনি দুখ পাইছিলো, এতিয়া তাই নিজে উপলব্ধি কৰিছে নহয়। মই আগতে জানিছিলো তাইৰ পৰিণাম এনেকুৱাই কিবা এটা হ'ব। মোৰ লগতো কমখিনি কৰা নাই নহয়, এইখন ঘৰলৈ অহাটোতো তাইৰ চকু, এই অঞ্চলটোত কিমান বদনাম উলিয়ালে তাৰতো কোনো ঠিকেই নাই। মইতো সান্তনা দিব লগাখিনি দি থৈ আহিছো, আৰু সঁচা কথা ক'বলৈ গ'লে তেনেকুৱা মানুহক সান্তনা দিও ভাল লাগে। সেইকাৰণে কিছুমান বিচাৰ মই ভগৱানৰ ওপৰতে এৰি দিওঁ, মোক সংস্কাৰৰ কথা কয়। আপুনি চিন্তা কৰিব নালাগে খুৰা, এইবাৰ চাগে এই অঞ্চলটোলৈ কিবা এটা পৰিৱৰ্তন আহিব। কি পৰিৱৰ্তন? ৱা, সেইটো আমাৰ লোকেল নিউজ চেনেলহে, গোটেইজনী একেবাৰে আমাৰ অঞ্চলৰ একেবাৰে মহিলা নাৰদেই। তোৰ কথা দ'ত লগাব, তোৰ কথা অ'ত লগাব, এতিয়া নিজৰ জীয়েকে কৰিলে কি? গতিকে এই লাজ অপমানৰ কথা চিন্তা কৰি স্বভাৱটো অলপ সলনি হ'বও পাৰে। ভালে হ'ব দিয়া, এতিয়া ৰাস্তাত লগ পালে আমিও তাইক খুজিব পাৰিম। নালাগে, মানুহক দুখৰ সময়ত সমবেদনা জনাব লাগে, সেইখিনি মানৱীয়তা মানুহৰ থাকিব লাগে। টকা পইচা দি সহায় কৰাটোৱে আচল কথা নহয় নহয়। এতিয়া আমাৰ ঘৰখনলৈকে চাচোন, কেইটাইনো মোৰ কথা শুনিলে, হা? এতিয়া কণমায়েও উপলব্ধি কৰিব। মোৰ জীৱনটোৰ প্ৰতি এটা মোহ আছিল, জীয়াই থকাৰ হেঁপাহ আছিল, কিন্তু কি ভুলৰ শাস্তি পালোঁ মই? কোৱা কি ভুলৰ শাস্তি দিলা?
তাতকৈ মুখ হত্যা কৰি কৰবাত পেলাই কিয় থৈ নাহিলা অন্তত শান্তিত মৰিব পাৰিলো হেতে ৰুবা বহুত কথাই তুমি মোক শুনালা তোমাৰ খং খুব উজাৰি মোক গালি পাৰিলা মই মাজত এবাৰো কোৱা নাই কাৰণ মই জানো এয়া মোৰ প্ৰাপ্য কম আজি মই সকলোবোৰ কথা ক'ম কথাবোৰ ক'বলৈকে মই আজি ইয়ালৈ আহিছোঁ আনে ভুল বুজা আৰু তুমি ভুল বুজাৰ মাজত এটা পাৰ্থক্য আছে তুমি আজি সঁচা কথাবোৰ জানিব লাগিব ৰুণ তুমি কোৱাৰ দৰে মই বেয়া মানুহ আগতেও নাছিলোঁ এতিয়াও নহয় আৰু হয়তো ভৱিষ্যতেও নহ'ম মই তোমাক অৰ্থাৎ ৰুণজনক সঁচাকৈ ভাল পাইছিলোঁ আৰু মই মোৰ ভালপোৱাত অকণো কৃপণালী কৰা নাছিলোঁ তোমাৰ মা দেউতাক মই আন মানুহ বুলি ভবা নাছিলোঁ নিজৰ মা দেউতা বুলি ভাবিছিলোঁ কেৱল পৰিৱেশ আৰু পৰিস্থিতিয়ে মোক তেনে কাম কৰিবলৈ বাধ্য কৰালে বিয়াৰ নিচিনা মাংগলিক অনুষ্ঠান এটাত অমাংগলিক কাম কৰিলোঁ কাৰণ সেইদিনা মোক তেনে কাম কৰিবলৈ বাধ্য কৰালে কি তোমাৰ ভনীয়াৰাৰ প্ৰতি যদি মোৰ অকণো মোহ থাকিল হয় তেনেহ'লে সেই কথা মই তোমাক আগতীয়াকৈ প্ৰকাশ কৰিলোঁ হয় তুমি কিমান কষ্টত আছা মৃত্তিকৰ লগত বিয়া হৈ তুমি যিমান অশান্তিত দিন পাৰ কৰিছা ময়ো কম অশান্তিত দিনবোৰ কটোৱা নাই মোক সমাজখনে ভুল বুজাৰ বাবে তোমাৰ ঘৰখনে ভুল বুজাৰ বাবে তুমি ভুল বুজাৰ বাবে মই সদায় হীনমন্যতাত ভুগিছোঁ ময়ো কেৱল মৰি মৰি জীয়াই আছোঁ মই জানো মই একো ভুল কৰা নাই মোৰ সৰলতাখিনিক কোনগুণে সুবিধা ল'লে কোনগুণে অঁ এই সকলোবোৰ চক্ৰান্ত কৰিলে তোমাৰ ভনীয়ে কোনগুণে মোক তোমাৰ ওচৰৰ পৰা তোমাৰ ঘৰখনৰ ওচৰৰ পৰা আঁতৰ কৰোৱা মূল মানুহগৰাকীয়ে হ'ল গুণগুণ কেৱল মোৰেই নহয় সকলোৰে জীৱন ধ্বংস হৈ পৰিল গুণগুণৰ ভুলৰ বাবে মোক ব্লেকমেইল কৰি বিয়াৰ দিনাখন তেনে কাম কৰিবলৈ বাধ্য কৰালে গুণগুণে যোৱাই নেকি ৰুণজনৰ ফোন তাৰ মানে মলয়া মলয়া অঁ পৱন আহিছে তোমালোকে কথা পাতা মই শিল্পীক পঠিয়াই দিছোঁ কাবেৰী ক'ত তাই ভিতৰতে আছে নেকি ঠিক আছে বাৰু বহাচোন ধৰ
দেউতা পৱন ইয়াত এনেকৈ ৰৈ আছা যে ভিতৰলৈ বোলা নালাগে দিয়ক মই আচলতে শিল্পীক নিবলৈ আহিছিলোঁ দুঘণ্টামানৰ পাছত থৈ যাম বুজিছোঁ তথাপিও ভিতৰলৈ যাওঁ বোলা চাহ একাপ খাবা তাৰপিছত যাবা এনেও নিশ্চয় তোমাৰ হাতত আজি সময় আছে নহ'লেনো শিল্পীক খেলিবলৈ নিবলৈ আহানে যাবলৈতো মন আছে কিন্তু বুজিছোঁ কিন্তু এটা কথা মনত ৰাখিবা তোমাৰ লক্ষ্য কেৱল শিল্পী হ'ব নালাগে কাবেৰীৰ মন জয় কৰাটো তোমাৰ উদ্দেশ্য হ'ব লাগে কাবেৰী তোমাৰ লগত থাকিলে শিল্পীক গোটেই জীৱন তুমি কাষতেই পাবা আৰু যিবোৰ মানুহে তোমাক আজি বেয়া পাই আছে সেই মানুহবোৰে যাতে তোমাক আকৌ ভাল ব্যৱহাৰ কৰে এয়া তোমাৰ উদ্দেশ্য হ'ব লাগে মই তেনেকৈ ভাবোঁ গতিকে মই ভবাটো তুমি ভাবিলে ময়ো সুখী হ'ম বোলা ভিতৰলৈ আহা হয় বহাচোন মলয়া মলয়া অঁ পৱন আহিছে তোমালোকে কথা পতা মই শিল্পীক পঠিয়াই দিছোঁ কাবেৰী ক'ত তাই ভিতৰতে আছে নেকি ঠিক আছে বাৰু বহাচোন ভালনে ভালেই তোমাৰ খুবেই ভাল মানে অন্তত শিল্পীক সপ্তাহত দুদিনটো লগ পাব পাৰিম যিহেতু কোৰ্টৰ অৰ্ডাৰ হেল্ল' পল্লৱ ভালে আছা অঁ মৃত্তিক ভালেই ভালেই তোমাৰতো ভাল হ'বই তুমি এতিয়া আছা ক'ত অঁ মই ঘৰলৈ গৈ আছোঁ ৰাস্তাত আছোঁ আচ্ছা আচ্ছা পল্লৱ তুমি এটা কাম কৰা তুমি মোক এবাৰ লগ ধৰিব পাৰিবা নেকি তোমাৰ লগত মোৰ এটা বিশেষ কথা আছে তুমি গুৱাহাটীত আছা নেকি অঁ মই জাষ্ট গুৱাহাটী আহি পাইছোঁ তুমি এটা কাম কৰা তুমি জি এম চিৰ ওচৰলৈ আহি থাকা আহি পাই মোক ফোন কৰিবা বেছি দেৰি নকৰিবা কথাখিনি পতাটো খুবেই প্ৰয়োজনীয় আহি থাকা মই গৈ আছোঁ ঠিক আছে হ'ব মৃত্তিকে হঠাৎ মোক কিয় মাতি পঠিয়াইছে কিবা ঠিক আছে গৈ চাওঁচোন তোমাক কিন্তু মানি গৈছো দেই মৃত্তিক কি সুন্দৰ অভিনয় কৰিলা পলাশ ওৰফে পল্লৱ দত্ত এতিয়া আমি ক'লৈ যাম ফুৰিবলৈ য'তে তোমাৰ মন যায় মই তাতে লৈ যাম সুইজাৰলেণ্ড নিবা আমি নগাঁৱতে ফুৰিম দেই এতিয়া তুমি যদি ৰেডি আমি যাওঁ মাও যাবনে আমাৰ লগত গুৱাহাটী আহিবলৈ মন ন তোমাৰ নিজৰ ইচ্ছা পূৰণ হ'ব এতিয়াতো চাগে তোমাৰ সপোনবোৰ বহুত ভালকৈ পূৰণ হৈছে কি সপোন পূৰণ হোৱাৰ কথা ক'লে আপুনি মোৰ কথা কোনোবাই কিবা কৈছে নেকি নাই কোৱা আৰু ক'ব নালাগেও ধৰ